हेलो व्यूअर्स, आज किछुदिन आगते कुछ दिन पहले एक भिडिओ डाला था मैंने এটা ভিডিও দিছিলোঁ মই পেভমেণ্ট বনোৱাৰ ওপৰত কোনোবা পেভমেণ্ট বনাইছে নেকি আৰু যদি পেভমেণ্ট বনাইছে এই ভিডিওটো আপোনাৰ কাৰণে আমি पेभमेंट कितना बना लो सीसी ब्लॉकेदी सीसी ब्लॉक लाके बनाया लेकिन क्या हुआ कि थोड़ा गंदा लग रहा था मतलब इमान माने साफा परिष्कार देखा नाছিলে মানে পিছত আমি ভাবিলোঁ ইয়াত অলপ পেইণ্ট কৰি দিওঁ পেইণ্ট শ্বপলৈ গ'লোঁ পেইণ্ট শ্বপত গৈ দাম শুনি হোচ উৰি গ'ল 600 700 800 900 লিটাৰ পাৰ লিটাৰ এনেকৈ কিমান বা লাগিব এটা হিচাপ কৰিলোঁ হিচাপ কৰি স্কুৱেৰ ফিট ৱাইজ মই হিচাপ এটা উলিয়াই ল'লোঁ উলিয়াই লৈ আমি দুটা ৰং ইয়াতে আনি লগাই দিলোঁ আৰু এই দুটা ৰং কিয় कारण दुकान इमान चॉइस ही नहीं दुकान में इतना चॉइसेस नहीं है तो इसलिए येलो और लाइट ग्रे हम लोग इस्तेमाल किए हैं यहाँ पर रोलर हमने यूज़ नहीं किया क्योंकि रोलर का काम होता है कि आप सभी जगहों में लगाओ गोटेইখিনিত লগাই দিলে ৰলাৰেদি খুব সোনকালে হৈ গ'লেহেঁতেন কিন্তু ইয়াত কি হৈছে ৰঙো বহুত লাগিলেহেঁতেন আৰু আমি নোৱাৰোঁ এফৰ্ড কৰিবলৈ সেইটো কাৰণে এনেকৈ বাছি বাছি এটা ডেকোৰেটিভ লুকছ এটা দিয়া যাওক বুলি ভাবি লোৱা হ'ল চ' আমি তেনেকৈ দিলোঁ আৰু আপোনালোকে কি বুলি কয় আপোনাৰ ইয়াত ৰং লাগিছে আমাৰ 2 লিটাৰতকৈ কম লাগিছে তাৰমানে দুটা ৰঙৰ 1 লিটাৰকৈ অনা হৈছে আৰু 600ৰ পৰা 700 ডিছকাউণ্ট মিলাই মানে 600 কিমান বা তাত মই পাই আহিছোঁ আৰু যিহেতু মই লেবাৰখিনি নিজেই কৰিছোঁ গতিকে ইয়াত এক্সট্ৰা খৰচা নাই আপুনি 1 লিটাৰ डिब्बात 1 লিটাৰ के डिब्बे में आप 150 ml का वाटर पानी ले लीजिए ইয়াতে মিশ্ৰণ কৰি খুব ধুনীয়াকৈ ঘুলি লৈ ইয়াত লগাব লাগিব আৰু চাব যে লগাই মানে বেছি ব্যৱধান নাৰাখিব আজি লগালে তাৰপিছত এসপ্তাহৰ পিছত নহয় মানে অলপ শুকাই যায় সোনকালে এই ৰংটো ৱালৰ ৰঙৰ নিচিনা নহয় যে 1 বছৰ 2 বছৰ ৰাখিব পাৰি 2 কোটকৈ মাৰিছোঁ খুব কম খৰচত হৈ যায় বস্তুখিনি এতিয়া আপোনালোকে ক'বচোন ইয়াত কেনেকুৱা লাগিছে এই ফাইনেল লুকছটো আপোনাক দেখুৱাই আছোঁ আৰু এইখিনি মানে খুব গৰমৰ দিনত কৰিলোঁ কাৰণে বহুত কষ্টও হ'ল কিন্তু কৰি ভাল লাগিলে মানে নিজেই কৰি এইখিনি ভাল লাগিলে চ' বন্ধুসকল একচুৱেলি মই এইটো মানে এনেই শ্বৰ কাৰণে নহয় মানে ভাবিলোঁ আৰু এইটো শ্বেয়াৰ কৰিলে ভিডিঅ'টো কিছুমানৰ লাভালাভ হ'ব মানে কিছুমানে তেনেকুৱা কৰিব খুজি আছে মোক সৌ সিদিনা কোনোবা এজনে কৈছিলে চ' তেওঁলোকে গোটাই থোৱাও দেখিছোঁ মই চিচি ব্লক চ' গতিকে তেওঁলোকৰ কাৰণেও ভাল হ'ব পাৰিলে অলপ বেছিকৈ ৰংটো দি দিব অলপ ভাবি চিন্তি কৰিব খৰখেদা নকৰিব তেতিয়া এটা ধুনীয়া লুকছ আপোনালোকৰ আহি যাব আপোনালোকে এই ভিডিঅ'টো যদি ভাল লাগিছে কাইণ্ডলি অলপ লাইক কৰি দিব আৰু অলপ শ্বেয়াৰো কৰি দিব তেনেকুৱা ভিডিঅ'বিলাক মই মাজে মাজে আনি থাকোঁ ফাৰ্মিং গাৰ্ডেনিং আৰু অলপ অৱসৰ বিনোদনৰ কিছু ভিডিঅ' মোৰ তাত আপোনালোকে পাই থাকিব আৰু আপোনালোকৰ মৰম সঁহাৰি পাই থাকিলে মই আগলৈকেও তেনেকুৱা ভিডিঅ' বনাই থাকিম চোৱাৰ বাবে ধন্যবাদ থেংক ইউ